Hello everyone, welcome back to my channel Education. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক পঢ়াবলৈ লৈছো সপ্তম শ্ৰেণীৰ হিন্দীৰ 13वा পাঠ, যিটোৰ নাম হৈছে आओ बचाए धरती को। মানে কৈছে আহা আমি বচাও পৃথিৱীখনক। বলাচোন পাঠটোত কি আছে আমি পঢ়ি লওঁ। प्रस्तुत पाठ में प्रदूषित धरती के भयंकर कुपरिणाम को संकेतित किया गया है। মানে कैसे कि पाठটোত प्रदूषित जी पृथ्वीखনৰ আমাৰ ভয়ংকৰ পৰিণাম तारे संकेत दिया हुआ जहां मनुष्य जाति के लिए जीने मरने का सवाल निहित है। जत मानव जातिटोर कारणे जीवन मरणर प्रश्न आहि परिसे, वहाँ प्रदूषण से बचने का उपाय भी दिया गया है আৰু তাত প্ৰদূষণৰ পৰা কেনেকৈ হাত সাৰি থাকিব পাৰি তাৰ উপায়ও দিয়া হৈছে। এই পাঠটোত এতিয়া ক'ব চাবা। পাত্ৰ পৰিচয় মানে পৰিচয়খিনি দিয়া হৈছে, কোন কোন হয় এই পাঠটোত, মানে কোনে কোনে অংশীদাৰ হিচাপে আছে ইয়াত কোৱা হৈছে চাবা। प्रभात मानसी का दोस्त, प्रभात হৈছে মানসীৰ বন্ধু। सप्तम कक्षा का विद्यार्थी, सप्तम श्रेणीर विद्यार्थी। उम्र 12 वर्ष, बयस হৈছে 12 বছৰ। কাৰ বয়সৰ কথা কৈছে? प्रभातर। मानसी प्रभात का सहपाठी আৰু मानसीও হৈছে কি प्रभातर সহপাঠী, একেলগে পঢ়ে সিহঁতে। सप्तम कक्षा की छात्री, सप्तम श्रेणीर ছাত্ৰী তাই। उम्र 12 वर्ष, বয়সও তাইৰ 12 বছৰ। গতিকে प्रभात আৰু मानसीৰ বয়স একে আৰু দুয়োজনে একেলগে পঢ়ে। चाची मानसी की माँ, चाची मानसी की माँ। उम्र 40 साल, मानसीर माँ और जार बयस হৈছে 40 বছৰ। तोता, तोता मैंने तो जाना সকলোৱে ভাটৌ চৰাই। मानसी के घर का एक सदस्य, माने मानसीर घৰৰ এটা সদস্য, जो हमेशा मानसी का अनुकरण करता रहता है। যোনে সদায় মানসীয়ে যি কয় যি কৰে সেইটো অনুকৰণ কৰি থাকে। प्रभात मानसी के घर आता है, वह रंगाली बिहू में अपने गाँव जाएगा। प्रभाते मानসীৰ ঘৰলৈ আহিছে, रंगाली बिहुत ही কি কৰিব? গাঁৱৰ ঘৰলৈ যাব। माता पिता भी उसके साथ जाएंगे আৰু মাক দেউতাকো তাৰ লগত যাব। इसलिए वह मानसी से विदा लेने तथा बिहू की शुभकामनाएं देने आता है। আৰু সেই কাৰণে সি মানসীৰ পৰা বিদায় ল'বৰ কাৰণে আহিছে, গাঁৱলৈ যাবৰ কাৰণে, আৰু বিহুৰ শুভকামনাও দিবলৈ আহিছে। प्रभात मानसी के घर का कलिंग बेल बजाता है, মানে মানসীৰ ঘৰৰ যিটো ডোৰবেল আছে সেইটো বজাইছে। मानसी की माँ दरवाजा खोलती है, चाची नमस्ते। আৰু তাৰ পিছত ডোৰবেল বজোৱাৰ পিছত মানসীৰ মায়ে দৰজাখন খুলি দিছে। তাৰ পিছত प्रभाते কৈছে चाची माने खुरी नमस्कार। चाची नमस्ते बेटा, आओ अंदर आओ, माने কৈছে नमस्कार, आहा ভিতৰলৈ आहा। द्वार बंद करती है, তাৰ পিছত দৰজাখন বন্ধ কৰি দিয়ে। प्रभात कुर्सी पर बैठता है, তাৰ পিছত प्रभाते কি কৰিছে? চকীত বহিছে। चाची मानसी तो दिखाई नहीं दे रही है, মাকক সুধিছে प्रभाते যে মানসীকটো দেখা পোৱা নাই। कहाँ है वह, ক'ত আছে তাই? मुझे उससे मिलना है, মই তাইক লগ পাব বিচাৰো। বিহু কি শুভকামনাই দেনি হে, বিহুৰ শুভকামনা দিব আছে। চাচি কল হম গাঁও যাएंगे, কৈছে খুৰী আমি কালি গাঁৱলৈ যাম। চাচি এতিয়া খুৰীয়েকে কৈছে আচ্ছা বেটা, ये तो बहुत खुशी की बात है। হয় এইটোতো বহুত আনন্দৰ কথা। যাও मानसी शायद बारांडा में अखबार पढ़ रही है, সম্ভৱতঃ মানসী বাৰান্দাতে বহি বাতৰি কাকত পঢ়ি আছে। प्रभात तत्काल बरांडा में चला जाता है, আৰু লগে লগে प्रभाते বাৰান্দালৈ গুচি গ'ল। प्रभात अरे मानसी क्या बात है, কৈছে যে আৰে মানসী কি কথা? अभी तक अखबार पढ़ रही हो, এতিয়ালৈকে বাতৰি কাকতে পঢ়ি আছা। मानसी ओ प्रभात कब आए, आओ बैठो, क्या खबर है? এতিয়া মানসীয়ে কৈছে অ प्रभात আহিছা, আহা বহা, কি খবৰ? এনেকৈ সুধিছে মানসীয়ে प्रभातক। তোতা তাৰ পিছতে
মানসীৰ ঘৰত থকা সেই ভাটৌ চৰাইজনীয়ে কৈছে আও বেঠৌ কিয়া খবৰ হে মানে মানসীয়ে যি কয় সেইটোৱে অনুকৰণ কৰে ন সেইকাৰণে সিও কৈছে আও বেঠৌ কিয়া খবৰ হে আহা বহা কি খবৰ দোনো হাসতে হে আৰু ভাটৌ চৰাই এই কথাখিনিত মানসী আৰু প্ৰভাতে হাঁহি দিলে प्रभात तोते की और देखकर जी हाँ माने प्रभाते ही भाटौ चराइटोर पिने चाई कैसे হয় बहुत अच्छा बहुत ভাল मानसी कल हम गाँव जाएंगे इतना मानसिक कैसे जे मानसी काले आमी गाँवলৈ যাম इसलिए सोचा कि जाने से पहले तुमसे मिल लो और हेकाने भाबिलो जे जोৱাৰ আগত তোমাক এবাৰ লগ পাই যাও मानसी ठीक क्या तुमने बिहु मुबारक हो मानसीয়ে কৈছে যে ঠিকই কৰিছা তুমি বিহুৰ শুভকামনা থাকিল তোতা যেতিয়া ভাটৌটিয়ে কৈছে বিহু মুবাৰক हो ভাটৌটো কৈছে মানসী কৈছে যে হেকাৰণে ভাটৌটো কৈছে যে বিহু মুবাৰক हो বিহুৰ শুভেচ্ছা থাকিল प्रभात धन्यवाद मैं भी तुम्हें बिहु का ही मुबारकबाद देने आया हूं কৈছে যে प्रभाते কৈছে ধন্যবাদ ময়ো তোমাক বিহুৰ শুভকামনা দিবলৈ আহিছো তাৰ পিছত চাবা मानसी गांव में तो बहुत मजा आएगा दरअसल बिहू का असली मजा तो गांव में मिलता है मानसीয়ে কৈছে गाँवत तो बहुत मजा লাগিব আসলতে बिहुर आसल मजा तो गाँवते পোৱা যায় दूर दूर तक हरियाली घास भरे मैदान माने दूर दूरनिলৈ हरियाली माने সেউজীয়াৰে ভৰা গোটে গাঁওবিলাকটো সেউজীয়াৰে ভৰা ন গছ গছনি বহুত থাকে ঘাস ভৰে मैदान माने ঘাঁহ বন থকা পথাৰ नदी निर्झर पहाड़ अनेक प्रकार की चिड़िया माने नदी निजरा पहाड़ और अन्य प्रकाৰৰ বিভিন্ন प्रकाৰৰ চৰাই সুমধুৰ সুৰ চৰাইবিলাকৰ ধুনীয়া সুমধুৰ গীত সংগীতো আছে वहाँ मन का तनाव माने তাতে মনৰ যি মন বেয়া লগা ভাৱ ক্লেশ सब दूर हो जाता है যিবোৰ চিন্তা আছে তাতে থাকিলে দূৰ হৈ যায় আহা कैसा स्वच्छंदता भरा जीवन कि जे सुंदरमय जीवन माने गाँवर जीवनर कथा कैसे मानसिए प्रभात सो तो है ही हेतुतो हये गाँव का जीवन निराला और अद्भुत है गाँवर जीवन तो खूबे सुमधुर और अद्भुत है वहाँ जाने से कम कुछ दिनों के लिए तो मन हल्का हो जाएगा कैसे जे तात जोৱাৰ फলত कमेও কিছু দিনলৈ হলেও তো মনটো পাতল হ'ব शहर की गंदगी धुआं बदबू और अनवरत जारी आवाजों से चोरगुलों से कुछ दिनों के लिए राहत मिलेगी माने কৈছে যে কেইটামান দিনৰ কাৰণে ইয়াত যি পৰিবেশ লেতেৰা ধোঁৱা ওলাই থকা ইমান গোন্ধ বেয়া আৱৰ্জনাবোৰৰ পৰাটো কিছু দিনৰ কাৰণে কি হ'ব শান্তি পাম কিছুদিন দূৰত থাকিব পাৰিম তোতা তেতিয়া ভাটৌ চৰাইটোৱে কৈছে जी हाँ बहुत राहत मिलेगी माने কৈছে যে বহুত শান্তি পাবা दोनों तोते की ओर देखते हैं দুয়োজনে প্ৰভাত আৰু মানসীয়ে ভাটৌ চৰাইটোৰ পিনে চাই मानसी त्या मानসী কৈছে हाँ प्रभात शहर में हम सब यंत्र बनते जा रहे हैं माने কৈছে যে চহৰত আমি সকলোৱে যন্ত্ৰ মানে বনি গৈ আছো किसी को परिवेश की संतुलन की ओर देखने की फुर्सत नहीं माने कारोई समय নাই আমাৰ এই পৰিবেশটো ভাল কৰাৰ কাৰণে কাৰো ওচৰত সময় নাই अपने अपने स्वार्थ के लिए निजर स्वार्थৰ কাৰণে अपने अपने फायदे के लिए निजर फायदार কাৰণে निजर मतलबर কাৰণে কি কৰিছে सब के सब परिवेश को प्रदूषित करते चले जा रहे हैं সকলোৱে পৰিবেশ কি কৰিছে প্ৰদূষণ কৰি গৈ আছে एक दिन ऐसा आएगा गांव के लोग फिर से गांव की ओर चलने लगेंगे माने কৈছে যে এদিনাখন এনেকুৱা এটা দিন আহিব গাঁৱৰ মানুহবোৰ আকৌ গাঁৱলৈ গুচি যাব शहर में सबका दम घुटने लगेगा চহৰত থাকে সকলোৰে উশাহ নিশাহ বন্ধ হৈ যাব যিবিলাক মানুহ মানে গাঁৱৰ পৰা চহৰলৈ আহিছিল মানে সেই চহৰত থাকি আকৌ গাঁৱলৈ যাব এনেকুৱা এটা সময় আহিব মানসীয়ে হেতু কৈছে তাৰ পিছত চাবা তোতা हाँ हाँ तुमने ठीक कहा दीदी माने भाटৌ চৰাইটোৱে কৈছে হয় হয় তুমি ঠিকই কৈছা বাইদেউ मेरा भी यहाँ दम घुटने लगा है मोरो यात उखा निखा बंद होबले धरिছে हमारे साथियों ने आजकल शहर में आना ही बंद कर दिया है और आमार हमनियाबुर लगरियाबुरे आजिकाली চহৰত অহা বন্ধই কৰি দিছে কোনে কৈছে ভাটৌ চৰাইটোৱে কৈছে আৰু নিজৰ পাঠিসকলৰ কথা কৈছে মানে নিজৰ লগৰিয়াবোৰৰ কথা কৈছে যে আজিকালি চহৰত অহা বন্ধ কৰি দিছে হতে
पेड़ पौधों की जगह बड़ी बड़ी इमारतें बन रही है कारखाने के धुएं तीव्र आवाजों ने पूरा का पूरा माहौल प्रदूषित कर दिया है মানে গছ-গছনিৰ সলনি ইয়াত কি হৈছে ডাঙৰ ডাঙৰ অট্টালিকা কাৰখানাৰ ধোঁৱাবোৰ ইমান শব্দৰে ভৰপুৰ গাড়ী মটৰৰ শব্দবোৰ গোটেই মানে পৰিৱেশটো কি কৰিছে প্ৰদূষিত কৰি পেলাইছে গোটেই পৰিৱেশটোৱে নষ্ট কৰি পেলাইছে পানী মে প্ৰদূষণ ভূমি মে প্ৰদূষণ মানে কৈছে যে পানীটো প্ৰদূষণ ভূমি মানে মাটিৰ কথা হৈছে মাটিও প্ৰদূষণ হৈছে হাৱা মাটি প্ৰদূষণ কেনেকৈ হয় আমি যে প্লাষ্টিকবোৰ পেলাও ইয়াৰ পৰাই গেলি পচি মাটিও প্ৰদূষণ হয় হাৱা মে প্ৰদূষণ হাৱা মানে বায়ুৰ কথা কৈছে বায়ু বতাহত প্ৰদূষণ হৈছে হৰ জগা প্ৰদূষণ হি প্ৰদূষণ গতিকে কি কৈছে গোটেই সকলো ঠাইতে মুঠতে প্ৰদূষণ আৰু প্ৰদূষণ তাৰ পিছত প্ৰভাতে কৈছে চাবা প্ৰভাত पर मानसी तुमने आज अकस्मात इन सब बातों को क्यों दोहराया কৈছে যে কিন্তু মানসী তুমি আজি অকস্মাত হঠাতে এইবোৰ কথা কিয় কবলৈ ধৰিছা मानसी अभी अभी तो वही पर रही थी मैं কৈছে যে মানসী কৈছে যে এই মাত্ৰ তো মই হেইটোই পঢ়ি আছিলো देखो प्रभात तुम भी पढ़ोगे तो मानव जीवन के भविष्य के बारे में सोचकर तुम भी सिहर उठोगे মানে কৈছে যে সোৱা প্ৰভাত তুমিও যদি মানৱ জীৱনটোৰ আমাৰ মানুহ জাতিটোৰ ভৱিষ্যতৰ কথা ভৱিষ্যতৰ বিষয়ে পঢ়া তেনেহলে তোমাৰো কি হ'ব গাৰ নিয়ম হুঁচৰি উঠিব আৰু তুমি নিজকে ভয় কৰিব ধৰিবা নিজৰ জীৱনটোৰ মানে ভৱিষ্যত জীৱনটোৰ কথা ভাবি তুমি ভয় কৰিব ধৰিবা प्रभात सो तो ठीक है मानसी पर मैं अच्छी तरह समझा नहीं प्रभाते কৈছে যে হেইটোটো ঠিকই আছে মানসী কিন্তু মই ভালদৰে বুজি পোৱা নাই তোতা समझा नहीं माने फाटो तो कैसे बुझी पाआ नहीं मानसी मतलब ये है कि आज अखबार में श्री हरशरण लाल शर्मा जी ने प्रदूषण के ऊपर एक बहुत ही महत्वपूर्ण लेख लिखा है कैसे जे मानखी कैसे माने আজি বাতৰি কাকতত শ্ৰী শৰণলাল শৰ্মাই কি কৈছে প্ৰদূষণৰ ওপৰত এটা খুব গুৰুত্বপূৰ্ণ লেখা লিখিছে जिसका सारांश इस प्रकार है माने जार अर्थखिनी मूल भावखिनी एखिनी हल प्रदूषण आज विश्व की एक ज्वलंत समस्या है प्रदूषण হৈছে আজি আমাৰ পৃথিৱীৰ এটা জ্বলন্ত সমস্যা वर्तमान युग में मुख्यतः 4 प्रकार के प्रदूषण फैल रहे हैं वर्तमान সময়ত मुख्यভাৱে 4 प्रकाৰৰ प्रदूषण বিয়পি পৰি আছে भविष्य में इनका कुप्रभाव कितना फैलेगा बताना मुश्किल है भविष्यতে আৰু ইয়াৰ কুপ্ৰভাৱ কিমান যে বিয়পি পৰিব হেইটো কোৱাৰ খুব টান আছে ये प्रदूषण है और এই প্ৰদূষণ কেইটা হৈছে ভূমি বায়ু জল আৰু ধ্বনি সম্বন্ধী মানে ভূমি মানে তো কলো মাটি প্ৰদূষণ বায়ু জল মানে পানী ধ্বনি মানে শব্দ প্ৰদূষণ यह प्राकृतिक विपदा मनुष्य निर्मित है और এই প্ৰকৃতিৰ লগত ঘটা বিপদটো হৈছে মানুহৰ দ্বাৰা নিৰ্মিত মানুহে নিজে সৃষ্টি কৰা मनुष्य स्वयं प्रकृति का संतुलन बिगाड़ रहा है मानव जातिटुए निजे प्रकृतिर वातावरणটো माने परिवेशটো नष्ट কৰি আছে वैज्ञानिकों से पता चलता है कि मौसम में परिवर्तन और फेफड़ों के रोग माने वैज्ञानिকৰ পৰা আমি গম পাওঁ যে এই যে मौसम माने বতৰৰ কথা কৈছে मौसम की परिवर्तन में बतৰৰ हाल हलनी আৰু फेफड़ों के रोग माने हृदयजनित रोग हृद के रोग कैंसर मानसिक तनाव आदि का मुख्य कारण प्रकृति में बना असंतुलन है माने এই যে रोग বিলাকৰ নাম কৈছে আৰু মানসিক तनाव माने মানুহ অকলহৰীয়া যে ফিল কৰে হেইটোৰ কাৰণই হৈছে কি মুখ্য কাৰণ হৈছে প্ৰকৃতিৰ এই প্ৰদূষণবোৰ প্ৰকৃতি যে হাল হলনি হৈ আছে হেইটোই কাৰণ बढ़ती हुई आबादी कम गंदगी नहीं फैलती आबादी माने হৈছে জনসংখ্যাৰ কথা কৈছে জনসংখ্যা যিমানে বাঢ়ি আছে ইমানে কি আছে গন্দগী মানে লেটাৰো বাঢ়ি গৈ আছে बड़े बड़े नगर बस गए मॉल निकासी के लिए बड़ी बड़ी नालियां नदियां में ही गिरती है ডাঙৰ ডাঙৰ নগৰবোৰ হ'ল আৰু ইয়াৰ যি বেয়া লেটাৰ বস্তুবোৰ হেবোৰ नलारे जाय की হয় নদীত গৈ পৰে এই বেয়া বস্তুবোৰ নগৰৰ বেয়া বস্তুবোৰ इस प्रकार हवा और पानी प्रदूषित हो रहे हैं আৰু এনেকৈয়ে বায়ু আৰু পানী প্ৰদূষণ হৈ আছে बड़े बड़े कल कारखाने बेसुमार धुएं उगलते हैं माने ডাঙৰ ডাঙৰ कारखानाবোৰত
बहुत धुआं ওলাই থাকে जिसके कारण वायु प्रदूषण बढ़ गया है और जार फलत वायु प्रदूषण बढ़ी गई। अनवरत दौड़ती रेलगाड़ियां, बसें, बड़े बड़े जलयान, विमान लगातार धुएं उगलते और शोर मचाते हैं। माने की কৈছে অনবৰত দৌৰি থকা ৰেলগাড়ী, বাছ গাড়ী, পানীত চলা বিমানবোৰ এইবোৰৰ পৰা ওলোৱা ধোঁৱা আৰু শব্দই বহুত शोर मचाते हैं माने बहुत शब्दर सृष्टि करे। आज अनेक प्रकार के अंतरिक्ष यान अंतरिक्ष में छोड़े जा रहे हैं माने आकाशी मंडलत बहुतो जिबिलाक पठाई यार परा हेबिलाक तातेई एरि थৈ अहा হয়। फलत ये वायुमंडल की पाँचों परतों माने वायुमंडलत थका पाँचटा तरफ क्यूब मंडल, समताप मंडल, ओजोन मंडल, आयन मंडल और बरही मंडल को प्रभावित करने लगे हैं। जार फलत এই অন্তরিক্ষবোৰ তাতেই ৰৈ যায় আৰু जार फलत এই পাঁচটা মণ্ডলত খুব प्रभाव पड़े। यदि प्रदूषण की मात्रा इसी रफ्तार में बढ़ती रही तो वह दिन दूर नहीं जब धरती से जीवन लुप्त हो जाएगा और लुप्त होने से पहले जीवों की जो दुर्दशा होगी वह तो रोंगटे खड़े कर देने वाली होंगी। माने की কৈছে যদি প্ৰদূষণৰ মাত্ৰা এনেদৰে যদি বাঢ়ি গৈ থাকে তেনেহলে সেই দিনটো দূৰ নহয় যেতিয়া পৃথিৱীৰ পৰা জীৱবোৰ সকলো জীৱন নোহোৱা হৈ যাব আৰু লুপ্ত होने से पहले জীৱ কি আৰু নোহোৱা হোৱাৰ আগত যেটো দুৰ্দশা হ'ব যেটো বেয়া লগা পৰিস্থিতি হ'ব হেইটোটো একেবাৰে ৰংতে খৰনে करने মানে নোম হিয়ৰি উঠা একদম ভয় লগা কথা। विषाक्त वायु से दम घुटेगा और विषाक्त जल शरीर में विभिन्न प्रकार की व्याधियां तथा पीड़ा पैदा करेगा। माने विषाक्त वायु और विषाक्त पानीर फलत शरीरत विभिन्न प्रकाৰৰ व्याधि माने बेमार हबो और पीड़ा माने बिष हबो। प्रभात तो इससे बचने का क्या उपाय है? प्रभाते मानसिक কৈছে যে তেতিয়াহলে ইয়াৰ পৰা বচাৰ আমাৰ কি উপায় আছে? तोटा उपाय तो अभी भी है पर मूर्ख मनुष्य यह कब तक समझ पाएगा। माने কৈছে যে উপায় তো এতিয়াও আছে কিন্তু মূৰ্খ মানুহবোৰে এই কথাটো কেতিয়া যে বুজি পাব। मानसी नहीं हमें समझना ही पड़ेगा। मानसीয়ে কৈছে যে নহয় আমি বুজি পাবই লাগিব नहीं तो हमारी भावी पीढ़ियों के नामो निशान सदा सदा के लिए मिट जाएगा। माने আহিবলগীয়া নৱপ্ৰজন্মবোৰ আমাৰ हदाय हदाय कारणे नुहुआ हो যাব। प्रभात जरूर हमें इससे बचने का उपाय सोचना ही पड़ेगा। और प्रभाते কৈছে যে হয় আমি ইয়াৰ পৰা বাছাৰ উপায় ভাবিবই লাগিব। तोटा এতিয়া ভাটচৰাইতে কৈছে सोचने का समय अब कहाँ रहा प्रभात भैया अभी सोचिए नहीं तो माने কৈছে যে এতিয়া আৰু ভবাৰ সময় কত আছে। प्रभातक কৈছে নেকে মানে ভাটচৰাইতে प्रभात भैया प्रभात भाई এতিয়া ভাবা नहीं तो माने কৈছে নহলে तो এনেকে কৈ ৰখি গৈছে। मानसी नहीं तो संसार के समस्त प्राणियों की विलुप्ति निश्चित है। माने কৈছে যে পৃথিৱীত থকা এই সংসাৰত থকা সকলো প্ৰাণীৰে বিলুপ্তি মানে নোহোৱা হৈ যোৱাটো নিশ্চিত। प्रभात हमारा पर्यावरण हमारी रक्षा कवच है। माने কৈছে যে আমাৰ পৰিৱেশটোৱে আমাৰ ৰক্ষা কৱচ जो हमें प्रकृति से विरासत में मिला है। विरासत माने उत्तराधिकारी शब्द अर्थ দিয়া আছে চাবা মানে আমাৰ অধিকাৰখিনি আমাক দিছে মানে প্ৰকৃতিয়ে আমাক ইমান ধুনীয়া পৰিৱেশ এটা দিছে। उसकी रक्षा का दायित्व भी हम सब पर है। গতিকে এই পৰিৱেশটোৰ দায়িত্ব গোটেই দায়িত্ব কি হৈছে আমাৰ ওপৰতে। हमें जन को जगाना है माने আমি प्रत्येक মানুহকে जन माने प्रत्येक মানুহকে जगाब লাগিব। पर्यावरण के प्रदूषण को रोकने में हम जरूर सहयोग दे सकते हैं। माने পৰিৱেশৰ প্ৰদূষণ এই যে প্ৰদূষণ হৈছে পৰিৱেশৰ এইটো মানে বাধা দিবৰ কাৰণে আমি সকলোৰে লগত সহযোগ কৰিব লাগিব। मानसी যেতিয়া मानसी আছে यह काम हम दो तरह से कर सकते हैं और এইটো কাম আমি দুই ধৰণে কৰিব পাৰো। पहले कि हम गंदगी न फैलाए কৈছে যে প্ৰথমতে আমি যাতে লেতেৰাবোৰ বিয়পাই নাথাকো। दूसरे गंदगी को साफ करने में सहयोग दे माने লেতেৰাবোৰ साफा কৰাটো আমি যাতে সকলোৱে সহযোগিতা আগবঢ়াও। साथ ही अधिक से अधिक वृक्ष लगाए और तार लगते जिमान पारो हिमान बेसिके जाते गছ रोपण करो। अपने घर और आस पड़ोस को साफ सुथरा रखकर माने নিজৰ ঘৰৰ কাষৰখিনি আশে পাশে যাতে
সকলে साफ सिकुन কৰি ৰাখে विद्यालय के आसपास और विद्यालयर आखे-पाखेও सफाई करके हम जरूर प्रदूषण को रोक सकते हैं মানে साफ सिकुन কৰি ৰাখি विद्यालयर आखे-पाखे ঘৰৰ आखे-पाखे साफ सिकुन কৰি ৰাখিও আমি আমাৰ প্ৰদূষণটো ৰখাব পাৰিম টোটা তেতিয়া ভাতটো গৈছে সাব্বাস মানসি দিদি মানে তাইক प्राउड फील कराइছে সাব্বাসি দিছে মানসিক সাব্বাসি দিছে সাব্বাস प्रभात भैया এতিয়া प्रभातको সাব্বাস দিছে কোনে দিছে টোটা मैं भी तुम्हारे साथ हूँ आओ इस सुंदर धरती की रक्षा की शपथ ले मैंने কৈছে যে ময়ো তোমালোকৰ লগত আছো আহা আমি এই ধুনিয়া পৃথিৱীখনৰ ৰক্ষা কৰিবৰ কাৰণে আমি শপত লওঁ আৰু শপতটো এনে ধৰণৰ তিনিওজনে লগ হৈ মানে শপতটো লৈছে एक साथ शपथ लेते हुए न रहेगी धरती तो न रहेंगे हम মানে যদি পৃথিৱী নাথাকে আমিও নাথাকিম आओ भाइयों आओ बहनों आहा भाई সকল आहा ভন্টি সকল বা বাইদেউ সকল বৃক্ষ লাগাও ধৰতি বাঁচাও গছ ৰোপণ কৰা আৰু পৃথিৱীখনক বচোৱা আজ সময় বহুত হে কম আজি সময় বহুত কম আছে ন रहेगी धरती तो न रहेंगे हम যদি পৃথিৱীখন নাথাকে তেনেহলে আমিও নাথাকিম মৰমৰ ছাত্ৰ-ছাত্ৰী সকল এইটো আছিল সপ্তম শ্ৰেণীৰ হিন্দীৰ আও বচাই ধৰতি কো এইটোৰ মই অসমীয়া ভাঙনি কৰি দিলো আশা কৰিছো ভিডিওটো তোমালোকে ভাল পাবা বুজি নাপালে কমেন্টত সুধিবা নেক্সট ভিডিওত ইয়াৰ মই প্ৰশ্ন উত্তৰ হমু আৰু বাকি ক্ৰিয়াকলাপখিনি তোমালোকক দি দিম আজিৰ ভিডিওটো এইখিনি আছিল আকৌ এটি নতুন ভিডিওতে লগ পাম